ক্ষোভিত শ শ শিক্ষার্থীর নিশা ঘেরাও বিশ্ববিদ্যালয়ের প্রশাসনিক ভবন। ছাত্র একতা সভার নির্বাচনী বিষয়ের ভূমিকাক লৈ উত্তাল প্রতিবাদ সাব্যস্ত করে ছাত্র ছাত্রী। 30 সেপ্টেম্বর অনুষ্ঠিত হবলগা নির্বাচনত বুধবারে মনোনয়ন পরীক্ষার পাছত বাতিল হয়েছিল সাধারণ সম্পাদক পদর প্রার্থী এজনের মনোনয়ন। বিশ্ববিদ্যালয়ের নির্বাচন সমিতিয়ে সাধারণ সম্পাদক পদত বিনা প্রতিদ্বন্দ্বিতায় আশু সমর্থিত শ্যাম সুন্দর ভূঁয়া আর সাংস্কৃতিক সম্পাদিকা কৃষ্ণমণি শইকীয়াক জয়ী ঘোষণা করেছিল। কিন্তু পুনের বিশ্ববিদ্যালয়ে বুধবারে রহস্যজনকভাবে এক জাননীযোগে এই ঘোষণা প্রত্যাহার করার লগতে 30 সেপ্টেম্বর অনুষ্ঠিত হবলগিয়া নির্বাচনের প্রার্থীর চূড়ান্ত তালিকা প্রকাশ নকরাত উত্তেজিত হয়ে পড়ে আশু সমর্থিত একাংশ ছাত্র ছাত্রী। ইটোর পিছত সিটো দিন তালে বহাই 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 এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হ'ব আমি ছাত্ৰ সমাজে ধৰিব পৰা নাই। আৰু কোন বিশেষ চক্ৰৰ প্ৰভাৱত তেওঁলোকে এইটো কৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে স্পষ্ট কৰিব লাগে। আৰু এটা কথা যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে বিশ্ববিদ্যালয় প্ৰশাসনৰ যিবিলাক দুৰ্নীতি শেহতীয়া দুৰ্নীতি তেওঁলোকৰ যিবিলাক দুষ্কৰ্ম এইবিলাকৰ বিৰুদ্ধে মাত মতাৰ কাৰণে বিশ্ববিদ্যালয় প্ৰশাসনে ভয় খাই পেলাই এনে কৈছে নেকি সেয়া আমাৰ সন্দেহ হৈছে। আৰু এই কথা বিশ্ববিদ্যালয় প্ৰশাসনে স্পষ্ট কৰিব লাগিব আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰকতাৰ সংবিধানখন কিন্তু সম্পূৰ্ণৰূপে ৰক্ষা হ'ব লাগিব। যিসমূহ যোগ্য প্ৰাৰ্থী বুলি ঘোষণা হৈছে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব। কোনো ৰাজনৈতিক শক্তিৰ আওতাত আহি কোনো ৰাজনৈতিক শক্তি বা অদৃশ্য শক্তিৰ হেঁচাত পৰি কিন্তু বিশ্ববিদ্যালয় প্ৰশাসনেই হওক বা নিৰ্বাচনী আয়োগেই হওক কোনেও কিন্তু সিদ্ধান্ত যাতে সলনি কৰিব নোৱাৰে এই কথা কিন্তু আমি ছাত্ৰ সমাজৰ তৰফৰভাৱে স্পষ্টভাৱে ঘোষণা কৰিছোঁ। ইফালে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ল। সাধাৰণ সম্পাদক পদত জয়ী হয় ABVPৰ বোন তালুকদাৰ। সভাপতি পদত আশুৰ সমৰ্থিত প্ৰাৰ্থী অনুৰাগ কল্যাণ বৰগোহাঁই জয়ী হয়। সভাপতিৰ লগতে কেইবাটাও পদত আশু সমৰ্থিত প্ৰাৰ্থীয়ে আধিপত্য বিস্তাৰ কৰে। উপসভাপতি পদত লক্ষ্যজিৎ দাস, সহকাৰী সাধাৰণ সম্পাদকৰ পদত তৃষ্ণা বৰ্মন, সংগীত সম্পাদকৰ পদত শিল্পিকা মধুকল্যা, তৰ্ক আৰু আলোচনা সম্পাদকৰ পদত গীতাশ্ৰী বৰা, গুৰু ক্ৰীড়া সম্পাদকৰ পদত জুবিন মুক্তিয়াৰ, লঘু ক্ৰীড়া সম্পাদকৰ পদত নবাংকুৰ শইকীয়া, ছাত্ৰ জিৰণি কোঠা সম্পাদকৰ পদত নাছিৰ মিৰ্জা, ছাত্ৰী জিৰণি কোঠাৰ সম্পাদকৰ পদত সাগৰিকা কলিতা আৰু সমাজ সেৱা সম্পাদকৰ পদত ফাৰ্নি আহমেদ জয়ী হয়। নিৰ্বাচনত মুঠ 2416 গৰাকী শিক্ষাৰ্থীয়ে সাব্যস্ত কৰিছিল ভোটাধিকাৰ। ছাত্রসকলে যে পরিবর্তনের স্বার্থত ভোটদান করেছিলেন, যে উন্নয়নের ভোটদান করেছিলেন, সেই সিদ্ধান্ত মানে সন্মান জানাইছো। গুৱাহাটী বিশ্ববিদ্যালয় উন্নয়নের হকে কাম করে যার যে সংকল্প লো সেয়া অনাগত দিনত গুৱাহাটী বিশ্ববিদ্যালয় উন্নয়নের স্বার্থত ছাত্র কল্যাণের উন্নয়নের স্বার্থ ছাত্র সমাজের উন্নয়নের কাম করে যার সংকল্প লো ভাল লাগিছে, খুব ভাল লাগিছে। আর যিখিনি কাম করিম বলে আগবাড়িছে সেইখিনি করিম। আমার কারণ বিশ্ববিদ্যালয় সৰু সৰু কিছুমান সমস্যা আছে যার কারণে বিশ্ববিদ্যালয়খন আজি পিছ পড়ে রয়েছে। কিন্তু এই সমস্যাখিনি সমাধান করে আমার বিশ্ববিদ্যালয় ভারতের আগশাৰীর অন্যান্য বিশ্ববিদ্যালয়ের ফেৰ মাৰিব পৰা কৰি তুলিব লাগিব। ইফালে 1 অক্টোবৰত হ'ব কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন। ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ মনোনয়নৰ আজি অন্তিমটো দিন। 119 বছৰীয়া কটনৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদকৰ পদত মনোনয়ন দাখিল কৰিছে ঋষিৰাণী বোস নামৰ এগৰাকী ছাত্ৰীয়ে। সংসদীয় নিৰ্বাচনৰ দৰে কেইবাশ সমৰ্থনকাৰীক লৈ মনোনয়ন পত্ৰ দাখিল কৰে ছাত্ৰীগৰাকীয়ে। কটনখন সদায় ভাল পাওঁ, কটন আমাৰ বাবে সদায় আবেগ। মই আজি আচলতে এগৰাকী ছাত্ৰী প্ৰতিনিধি কটনত নাই বাবে মই আগবাঢ়ি অহা নাই, কটনৰ বাবে কাম কৰাৰ ইচ্ছা মোৰ সদায় আছে আৰু সেইবাবে মই আজি ওলাই আহিছোঁ। মই আশা ৰাখিছোঁ মই মোৰ দায়িত্ব আৰু কৰ্তব্য নিষ্ঠাৰে পালন কৰিম। ডিবেটিং এণ্ড চিম্পজিয়াম ছেকশ্যনৰ ছেক্ৰেটাৰী আজি মনোনয়ন পত্ৰ দাখিল কৰিম। আচলতে কটনৰ তৰ্ক বিভাগটো তাৰে উন্নয়ন বা কটনৰ যিমান ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক এটা তৰ্কৰ বাবে এটা প্লেটফৰ্ম দিয়াটো মোৰ প্ৰথম কাম হ'ব। বৰ্তমান সময়ত বহুতো সমস্যা আছে, লাইব্ৰেৰী সমস্যা, কটন বিশ্ববিদ্যালয়ৰ যিবোৰ এক্সামৰ ৰুটিন সময়মতে দিয়া নহয়, এক্সামৰ ৰিজাল্ট সময়মতে দিয়া নহয়, এই বিভিন্ন ধৰণৰ সমস্যাসমূহৰ বিষয়ে মাত মাতিবলৈ ওলাই আহিছোঁ। এবাৰ যদি ইলেকশ্যনত মই জিকোঁ তেতিয়া মই কটন ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট লেডি প্ৰেচিডেণ্ট হ'ম। মই গীতুস্মিতা কলিতা। মই আগন্তুক কটক বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত উপসভাপতি অৰ্থাৎ ভাইচ প্ৰেচিডেণ্ট পষ্টৰ কাৰণে নিজৰ নমিনেশ্যন দিবলৈ গৈ আছোঁ। টুলুঙা নাৱেৰে বিপদজনকভাৱে যাতায়াত 124 নম্বৰ মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ কেতেটং গাঁও পঞ্চায়তৰ 10 সহস্ৰাধিক ৰাইজৰ। নৈৰ পানী বাঢ়িলে বিদ্যালয়লৈ যোৱাৰ পৰা বিৰত থাকে ছাত্ৰ ছাত্ৰীসকল। বহুকেইখন গাঁৱৰ ৰাইজৰ যাতায়াতৰ একমাত্ৰ ভৰসা হৈ পৰিছে এই টুলুঙা নাও।
সমষ্টিটোৰ কেতেটং গাঁও পঞ্চায়ত অধীনৰ মধুপুৰ, টকলং, অমৃতগাঁও, এক নম্বৰ বিছাগাঁও, লহৰী বস্তি, হাৱাই পথাৰ আদিকে ধৰি কেইবাখনো গাঁৱৰ ছাত্ৰ ছাত্ৰী আৰু সাধাৰণ জনতাই আজিও এখন নাৱেৰেই তীৰাপ নৈ পাৰাপাৰ হৈ বহিৰ্জগতৰ সৈতে সম্পৰ্ক স্থাপন কৰি আহিছে। স্থানীয় সাংসদ তথা বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী তথা স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ ওচৰত এখন দলং বিচাৰি আবেদন কৰিছিল যদিও আজিলৈকে সুফল পোৱা নাই বৃহত্তৰ অঞ্চলবাসীয়ে। এই কাঠৰ নাও দি আমাক অহা যোৱা কৰিব লাগে। বিশেষকৈ বানপানী হ'লে আমি স্কুল কলেজ যাবলৈ নোৱাৰোঁ। চৰকাৰে যাতে এইখন নদীত দলং দিয়ে যে এইটোৱে আশা কৰিছোঁ। এইখন নদীত এতিয়ালৈকে চৰকাৰে দলঙৰ ব্যৱস্থা কৰা নাই, যাৰ ফলত মহাবিদ্যালয় বিদ্যালয় শ শ ছাত্ৰ ছাত্ৰীসকল অন্য কি বুঢ়া বয়স্ক বেমাৰী মানুহসকলৰ বাবে আটাইতকৈ দুখ আৰু কষ্টকৰ যাত্ৰা এইখন কাঠৰ নাৱেৰে পাৰ হৈ যায়। যিকোনো সময়ত যিকোনো এটা সময়ত দুৰ্ঘটনা হ'ব পাৰে, এয়া কিন্তু এক খাটাং কথা। মহানগৰীত কাৰাটেৰ ব্লেক বেল্ট আৰু মানপত্ৰ প্ৰদান কাৰ্যসূচী। গুৱাহাটীৰ আৰ্জি স্পৰ্টছ কমপ্লেক্সস্থিত ইউনাইটেড কাৰাটে ডো এছ'চিয়েচনৰ অসমৰ কাৰ্যালয়ত ইউনিভাৰ্চেল কাৰাটে ডো ফেডাৰেশ্যনছ অৱ ইণ্ডিয়া অসম শাখাৰ উদ্যোগত এই অনুষ্ঠান আয়োজিত হয়। অনুষ্ঠানটি পৰিচালনা কৰে ফেডাৰেশ্যনৰ চেয়াৰমেন তথা কাৰাটে এছ'চিয়েচন অৱ ইণ্ডিয়াৰ সাধাৰণ সম্পাদক চিহান আম্বেদকাৰ গুপ্তাই। অনুষ্ঠানত ছেন্সেই দীপাংকৰ মজুমদাৰক পঞ্চম দান আৰু ছেন্সেই জিতু চৌধুৰীক কাই ষষ্ঠদান ব্লেক বেল্ট প্ৰদান কৰা হয়। মহানগৰীত কাৰাটেৰ ব্লেক বেল্ট আৰু মানপত্ৰ প্ৰদান কাৰ্যসূচী অনুষ্ঠিত হ'ল গুৱাহাটীৰ আৰ্জি স্পৰ্টছ কমপ্লেক্সস্থিত ইউনাইটেড কাৰাটে ডো এছ'চিয়েচনৰ অসমৰ কাৰ্যালয়ত ইউনিভাৰ্চেল কাৰাটে ডো ফেডাৰেশ্যনছ অৱ ইণ্ডিয়া অসম শাখাৰ উদ্যোগত এই অনুষ্ঠান আয়োজিত হয়। এই অনুষ্ঠানত ছেন্সেই দীপাংকৰ মজুমদাৰক পঞ্চম দান আৰু ছেন্সেই জিতু চৌধুৰীক কাই ষষ্ঠদান ব্লেক বেল্ট প্ৰদান কৰা হয়। এক সুন্দৰ অনুষ্ঠান অনুষ্ঠিত হয় গুৱাহাটীত। গহপুৰৰ উত্তৰ কলাবাৰী গাঁও পঞ্চায়তৰ ৰঙাজান মিচিং গাঁৱত অব্যাহত আছে চেচানৈৰ বাঢ়নী পানীৰ সন্ত্ৰাস। অৰুণাচলত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত চেচানৈৰ বাঢ়নী পানীয়ে ৰঙাজান মিচিং গাঁওবাসীলৈ কঢ়িয়াই আনিছে কাল অমানিশা। পাহাৰীয়া খৰস্ৰোতা চেচানৈৰ বাঢ়নী পানীয়ে মঙলবাৰে উটুৱাই নিলে ঘন পেগু নামৰ লোকজনৰ বাসগৃহ। নৈখনৰ ভগ্ন মথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত দুৰ্বিষহ জীৱন কটাই ৰঙাজান মিচিং গাঁওবাসীয়ে। ঘৰটো উটুৱাই নিয়াৰ ফলত এতিয়া অন্ন বস্ত্ৰ বাসস্থানৰ অভাৱত হাহাকাৰ কৰিছে পৰিয়ালটোৱে। অধিক জনাব আমাৰ সংবাদদাতা ৰমেন বৰাই। উত্তৰ কলাবাৰী গাঁও পঞ্চায়তৰ ৰঙাজান মিচিং গাঁৱত পাহাৰীয়া খৰচোতা নৈ চেঁচাই কি ধৰণে বিধ্বংসী ৰূপ ধাৰণ কৰিছে সেয়া দেখুৱাবলৈ বৰ্তমান মই এই অঞ্চলটোত উপস্থিত আছোঁ। পোনপ্ৰথমে আমাৰ কেমেৰাত মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এটি বিধ্বস্ত ঘৰ। যোৱা মঙলবাৰে চেঁচাৰ পানী ফেনে ফুটুকাৰে বাঢ়ি অহাৰ ফলত এই বাসগৃহটো ভাগি পৰিলে আৰু এই বাসগৃহটো ভাগি পৰাৰ ফলত ইয়াত তিনিজনকৈ পৰিয়ালৰ সদস্য আৱদ্ধ হৈ পৰিছিল আৰু স্থানীয় ৰাইজে উক্ত লোকসকলক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে। আৰু এই বিষয়ে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে সমগ্ৰ অসমবাসীক দেখুৱাবলৈ সক্ষম হৈছিলোঁ। আৰু মোৰ লগত এই বিধ্বস্ত ঘৰটোৰ যি গৰাকী সেই গৰাকী আছে, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ নামটো কি আছিলে? মোৰ নাম গণপেগুল। কেনেকুৱা হৈছিলে মঙলবাৰ দিনটো? কালি মঙলবাৰ দিনটোত মানে গোটেই ঘৰটোত পানীয়ে খান্দি পেলাই মানে ডবি গ'ল। ভিতৰতে মই আছিলোঁ, তাতে ঘৰতে এচা মাৰি ধৰিলে, তাৰ ভিতৰৰ পৰা যেনে তেনে ৰাইজে ওলালেগে। আৰু কোন কোন আছিলে আপোনাৰ লগত সেই সময়ত? মোৰ লগত আছিলে মোৰ মাইকী মানুহ আছিলে, ল'ৰা ছোৱালী আছিলে, তাৰ বিঘতে ওলাই গ'ল, বাচিলে, তাৰপৰা মই ভিতৰত আছিলোঁ। কেনেকৈ আপোনাক উদ্ধাৰ কৰিলে ৰাইজে? ৰাইজে মানে টিং চিং কুলিছে আৰু বেৰ চেৰবিলাক কুলিলেহে, তাৰপিছত সহায় কৰিছে আৰু। হয়, মই পুনৰ দেখুৱাব বিচাৰিছোঁ এই ঘৰটো, যিহেতু এই মঙলবাৰ আগলৈকে ইয়াত এটি ঘৰ আছিলে আৰু চেচাৰ যি প্ৰবল সোঁত, যি বাঢ়নী পানীৰ প্ৰবল সোঁত, সেই সোঁতে এই ঘৰটো ভাঙি পেলালে, তষ্ট নষ্ট কৰিলে এটি পৰিয়ালৰ সপোন। আৰু মোৰ লগত আছে ইয়াত একাংশ স্থানীয় ৰাইজ আছে, মই তেখেতলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম। যিহেতু আমি দেখিছোঁ আপোনালোকৰ এই ৰঙাজান মিচিং গাঁও চৌদিশে কেৱল চেঁচাই বৈ আছে, এই কিমান ঘৰ মানুহ বৰ্তমান এই বাঢ়নী পানীত আপোনালোকৰ মানে ক্ষতিগ্ৰস্ত হৈছে আৰু ক্ষতিগ্ৰস্ত হোৱাৰ সম্ভাৱনা আছে?
এতিয়া বৰ্তমান ইয়াত এশ জকলা আছে, এশ জকলাৰ ভিতৰত এতিয়া পঁচিছ ঘৰ সম্পূৰ্ণ ইয়াত বিধ্বস্ত হৈছে, ক্ষতিগ্ৰস্ত হৈছে। আৰু যি মঙলবাৰে ইয়াত সন্ত্ৰাস এটা সৃষ্টি হৈ গ'ল, এই সন্ত্ৰাস সৃষ্টি হোৱাৰ পৰা যোৱা বছৰো তেনেকুৱা হৈছে, এটা ঘৰ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে। এতিয়া বৰ্তমান মঙলবাৰে এইটো হোৱাৰ কাৰণে তেওঁলোকৰ পৰিয়ালৰ যতোপতে ৰাইজে উপস্থিত হৈ পেলাই তেওঁলোকৰ বেৰা আৰু টিং যদি ভাঙি পেলাই তেওঁলোকৰ পৰিয়ালক উদ্ধাৰ কৰা হৈছে। এইটো সময়ত যদি মাছ নিশাখন হোৱাহেঁতেন এটা ভয়াৱহ এটা ৰূপ লয়।